সহযোগ কৰিছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া। আপুনি আমাৰ কষ্টৰ কথা চিন্তা কৰিছে যে নেলাগে, আপুনি আমাৰ কষ্টৰ কথা চিন্তা কৰিব। কওক, ইয়াৰ মাকৰ কাৰণে গায়ত্ৰীয়ে তাইৰ সপোনবোৰ কিদৰে বলি দিব লগা হ'ল। গায়ত্ৰীয়ে আপোনালোকৰ ঘৰৰ পৰা মোক অপমান কৰি পঠাইছিল, এইখন ঘৰলৈ নাহো বুলি মোক নিজে কৈছিল, কাৰণ গায়ত্ৰীক তেনেকৈ ক'বলৈ বিশালৰ মাকে বাধ্য কৰাইছিল। কোনে বাধ্য কৰাইছিল বুলি ক'লে? কোনে? বিশালৰ মাকে। তাই যাতে কেতিয়াও এইখন ঘৰলৈ ঘূৰি নাহে তাৰ কাৰণে তাইক বাধ্য কৰাইছিল। কেনেবাকৈ যদি গায়ত্ৰী এখন ঘৰলৈ ঘূৰি আহে, বিশালৰ মাকে ছুইচাইড কৰিম বুলি ভাবুকি দিছিল, আৰু তেওঁৰ মৃত্যুৰ কাৰণ গায়ত্ৰী বুলি লিখি থৈ যাম বুলিও কৈছিল। এইবোৰ আপোনালোক সকলোৰে মাষ্টাৰ প্লেন। এইবোৰ আপুনি কি কৈছে? সেইটো তোমালোকক বুজাই ক'ব লাগিব নেকি? তোমালোক আটায়ে কৈ আছা যে গায়ত্ৰী এইখন ঘৰলৈ নহাৰ আঁৰত বৌৰ হাত আছে। এইবোৰ নাটক কৰি তোমালোকে মোক ভুলাব পাৰিম বুলি যদি ভাবিছা, তেনেহলে লাভ নাই। মই কোনো পধ্যেই মানি নলওঁ যে বৌয়ে এনেকুৱা কিবা কাম কৰিব পাৰে। আপুনি বিশ্বাস নকৰিলে বুলিয়ে সঁচাটো মিছা হৈ নাযায়। কথা নকবা তুমি, তোমালোকে গৌরী আর গায়ত্রীক মূরের উপর উঠাই রাখিছা, আর সেই কারণে এই ঘরখন শান্তি নাইকিয়া হয়েছে। পাঁচ দশ মিনিটের ভিতরতে আপনাদের ঘরে শান্তি ঘুরি আহিব। গৌরীক মই একেবারে ঘরে লৈ যাম বুলি আহিছো। কি? আনে কক তাইক অমঙ্গলীয়া, অশান্তির কারণ, কিন্তু মই দেখুৱাই দিম সেইজনী ছোৱালীৰ কাৰণে মোৰ ঘৰত মঙ্গলেই মঙ্গল হব, শান্তিয়ে শান্তি হব। অশান্তিত ভুগিব অন্ধ মানুহবোৰ আহে। ইয়াৰ আকৌ কি হ'ল? মুখত এইবোৰ কিহৰ দাগ? ই ক'ৰবাত মাৰপিট কৰি আহিছে। ৰাইট, কি কৰোঁ এতিয়া? কেনেকৈ কি হ'ল সুধি লওঁ নেকি? নাই নাই নাই, নুসুধাই ভাল হ'ব। ইয়াৰ লগত মই জেঙত ফচিবলৈ নাই, এনেও ইটোৰ পিছত সিটো মোৰ প্ৰব্লেমেই। ইয়াৰ লগত মই ফচিবলৈ নাই, মই ইয়াৰ পৰা যোৱাটোৱে ভাল হ'ব। খুব বেছি সপোন দেখা নাছিলো মই, মাথো ভগৱানক এটাই খাটিছিলো যে মই যাৰ লগত জীৱনটো কটাম তেখেতে অন্তত মোক বিশ্বাস কৰিব। কিন্তু হঠাৎ এইবোৰ কি হ'ল? যিখন ঘৰত সদায় একেলগে থাকিম বুলি কথা দিছিলে, আজি সেইখন ঘৰৰ পৰাই মই ওলাই যাব লগা হৈছে, তাকো বেলেগ কাৰোবাৰ কাৰণে। মই যোৱাৰ পিছত মোৰ কথাবোৰ পাৰিলে আকৌ এবাৰ ভাবিব, অকলে। তেতিয়া হয়তো বুজিব যে আপোনাৰ গৌৰীয়ে বিনা কাৰণত কাকো দুখ নিদিয়ে, কাৰো বেয়া নিবিচাৰে। মই যি কৈছিলোঁ, যি কৰিছিলোঁ, অকল আপোনাৰ আৰু এই ঘৰখনৰ ভালৰ কাৰণে কৰিছিলোঁ। মাথো এটা কথাই কওঁ, আনে আমাক যি কথাই নকওঁ, আমি যি কথাই নুশুনো, আমাৰ মনটোৱে কিন্তু সঁচাটোহে শুনে। আপোনাৰ মনটোক এবাৰ সুধি চাবচোন, আপোনাৰ গৌৰী সঁচাকৈ ভুল নেকি? হেল্ল' গায়ত্ৰী, কোৱা। ডাঙৰ কথা এটা হৈছে, খুৰাই গৌৰীক আনিবলৈ গৈছে। তুমি কেনেকৈ জানিলা? খুৰীয়ে মোক ফোন কৰিছিল। খুৰাই কি কৰিছে এতিয়া? গৌৰীক ওলাবলৈ কৈছে। আমাৰ কথাবোৰ খুৰাই কোনো কাৰণতে মানি ল'ব খোজা নাই, আমি বোলে কথাবোৰ প্লেনিং কৰিহে কৈছোঁ। এতিয়া যদি খুৰাই গৌৰীক লৈ যায় খুব ডাঙৰ কথা হ'ব, তুমি পাৰিলে খুৰাক বুজোৱাচোন
খুড়া এতিয়া কারো কথা নুশুনিব, গৌরীক লৈ যাবলৈকে দিয়া। কি কি কৈছা তুমি? খং নকৰিবা, এতিয়া গৌরীক লৈ যাওক, মই গৈ লওঁ, তারপর আটাই বহিলে সলিউশন উলিয়াব পাৰিম। এতিয়া যদি তুমি গৌরীক জোর করে রাখবলৈ যোৱা, তেন্তে পরিস্থিতি আৰু বেছি বেয়ালৈ যাব। বিশাল, কি হল, একো নকলা যে? কিবা এটা ভাবি আছিলো। এতিয়া আৰু এবিলাক ভাবি থাকিব নালাগে, খুড়াক গৌরীক লৈ যাবলৈকে দিয়া, পিছত যি হয় দেখা যাব। আপুনি কথাটো আকৌ এবাৰ ভালকৈ ভাবি চাওকচোন। কি বুলি ভাবিম, ভাবিব লগা একো নাই, গায়ত্রীয়ে ঠিকেই কৈছিল। কি কৈছিল গায়ত্রী? মই আলোচনার মাজেৰে প্ৰবলেমটো সলভ কৰিব বিচাৰিছো, আপুনি কিয় বারে বারে মাজতে মাতে? অঞ্জনা, এখন মোৰ ঘৰ, আৰু মোৰ ঘৰত আহি কোনোবাই দম্ভালি মাৰি থাকিব আৰু মই মনে মনে শুনি থাকিম নেকি? গায়ত্রীয়ে কি কৈছিল সেইটো কওক। শুনি আপোনাৰ খং উঠিব, কিন্তু সেইটোৱে সঁচা। কথাটো কওক। আপোনালোকৰ ঘৰৰ মানুহবোৰৰ মনবোৰ খনে ৰুষ্ট খনে তুষ্ট স্বভাৱৰ। আপোনালোকৰ ভাল পোৱাবোৰ বৰ বেছিদিন নিটিকে। অলপ দিনৰ আগলৈকে আপুনি গৌরীক ভাল পাই আছিল, কিন্তু আজি আজি তাইক মই বেয়া পাওঁ। এক কথাত কবলৈ গলে তাইক মই ক্ষীণ কৰো, কাৰণ তাইৰ প্ৰকৃত স্বৰূপটো লাহে লাহে মোৰ চকুত স্পষ্ট হৈ উঠিছে। গৌরীক চিনি পাবলৈ আপোনালোকৰ বহুত বাকী আছে। আপোনালোকে যিখিনি চকুৰে দেখা পাইছো বুলি ভাবিছে, তাৰ পাছফালে বহুত দেখা পাবলৈ বাকী আছে। যিদিনা দেখা পাব, সেইদিনা নিজৰ ওচৰতে লাজ পাব। আপুনি ভাবিছে নেকি, আপুনি ভাবিছে নেকি যে আপোনাৰ ভতিজীৰ গুণব খানিলেই তাইৰ লগত মই শচীনৰ সম্পৰ্কটো দীঘলীয়া কৰিম? নকৰো, শচীন আৰু তাই ডিভোৰ্চ হ'ব, সেইটো ফাইনেল। গৌরী, তুমি সঁচাকৈ যাবাগৈ? তুমি এইখন ঘৰ নাথাকিলে মোৰ কিমান কষ্ট হ'ব তুমি জানানে? গৌরী, তুমি এইখন ঘৰৰ পৰা ওলাই গলে মই কাৰ লগত কাজিয়া কৰিম? তোমাক বহুত মিছ কৰিম মই, তুমি মোক মিছ কৰিবানে? তুমিতো এই ৰুমটো খালি কৰি থৈ গলা, কিন্তু মইতো এনেকৈ খালি হৈ থাকিব দিব নোৱাৰো, গতিকে আজিৰ পৰা এই ৰুমটো মোৰ, চৰি, মোৰ নহয়, মোৰ আৰু শচীনৰ। কি কৈছিলা তুমি, মোৰ আচল ৰূপটো সকলোৰে সন্মুখলৈ আনিবা? এতিয়া নিজৰ অৱস্থাটো কি হ'ল সেইটো ভাবা, একেবাৰে শচীনৰ ঘৰ পৰা। এইবোৰ সকলো কোনে কৰিছিল না? মই। মোৰ লগত চেলেঞ্জ কৰি আজিলৈকে কোনো জিকিব পৰা নাই, আৰু তুমিনো কোন? মই গৌরী, গৌরী মই। তুমি যিখন যুদ্ধত জয়ী হলো বুলি ভাবিলা, সেইখন যুদ্ধ আজিৰ পৰা আৰম্ভ হৈছেহে। নিজকে প্ৰকৃত জয়ী কৰাবলৈ, শত্ৰুৰ চাল জানিবলৈ নিজকে কেতিয়াবা হৰুৱাব লগাও হয়। এতিয়া তুমি সাজু হোৱা নিজে ফাইনেলি হাৰিবলৈ আৰু জেলৰ ভাত খাবলৈ। জেল? মই কত জেল কিয় যাম? সেইটো তুমি ভালদৰে জানা, মই তোমাক বুজাই কোৱাতকৈ চিধাই আইনত বুজাই কওঁ। নাই নাই, ফোন কৰিলে এখেতে মোক গালি পাৰিব, কিবা মুদত আছে। হে ভগৱান, কিবা এটা ভাল হ'বলৈ আশা কৰিছোঁ, আকৌ বেয়া নকৰাবা, সহ্য কৰাৰো এটা সীমা থাকে, সহায় কৰা ভগৱান। গৌরীক এনেকৈ লৈ যোৱাটো জানো উচিত হ'ব? মই সকলো ভাবি চিন্তি তাইক নিবলৈ আহিছোঁ, ইয়াৰ পৰা গৈ তাই এসপ্তাহলৈ কান্দিব, কিন্তু যদি ইয়াত এনেকৈ থাকে প্ৰতিদিনে কান্দিব লাগিব, মই মোৰ ছোৱালীক কান্দিবলৈ নিদিওঁ। খুড়া, মই তোৰ দেউতাক নহ'ব পাৰোঁ, কিন্তু তহঁতৰ কথা মই দেউতাক হিচাপে ভাবোঁ, তহঁতৰ কষ্ট হ'লে মোৰ বৰ কষ্ট হয়,
তই এনেকৈ কষ্ট পাই থকা মই চাই থাকিব নোৱাৰো নোৱাৰো খুৰা আপোনাৰ মোৰ ওপৰত বিশ্বাস আছেনে খুৰা নিজতকৈ বেছি বিশ্বাস আছে তই যি কৰিছিলি এইখন ঘৰৰ ভালৰ কাৰণে যে কৰিছিলি মই সেয়া ভালদৰে জানো কিন্তু এইখন ঘৰ ভাল কৰি লাভ নাই কৰি এখেতসকলে গুণীৰ গুণ নলয় তেনেকৈ নক'ব মই অনুৰোধ কৰিছোঁ বিশাল আৰু মই জানো গৌৰীয়ে যি কৰিছে এইখন ঘৰৰ ভালৰ কাৰণে কৰিছে তেন্তে শশীৰে এই লগত সম্পৰ্ক শেষ কৰিম বুলি কওঁতে আপোনালোকে বাধা দিয়া নাছিল কিয় সম্পৰ্ক শেষ কৰিম বুলি কৈছে কৰাটো নাই আৰু মই জীয়াই থকালৈকে সিহঁতৰ ডিভোৰ্চ কেতিয়াও নহয় হ'বই মা আৰু মই জীয়াই থকালৈকে সিহঁতৰ ডিভোৰ্চ কেতিয়াও নহয় হ'বই মা এটা ভেলুলেছ সম্পৰ্ক সমাজৰ আগত দেখুৱাই থাকি একো লাভ নাই গৌৰী আৰু মোৰ মাজত ডিভোৰ্চ হ'ব আজি যেনেকৈ গৌৰী এখন ঘৰৰ পৰা ওলাই গৈছে তেনেকৈ তেওঁ আইনী মতেও মোৰ জীৱনৰ পৰা যাব লাগিব নাযাওঁ মই এইখন ঘৰৰ পৰাহে ওলাই যাওঁ কিন্তু কোনো আইনে মোক আপোনাৰ জীৱনৰ পৰা বেলেগ কৰিব নোৱাৰে আপুনি ভয় কৰিব নালাগে মই আকৌ আপোনাৰ জীৱনলৈ আউল লগাবলৈ ঘূৰি নাহো কিন্তু মই আপোনাৰ জীৱনৰ পৰা আঁতৰিও নাযাওঁ বাকী যি কৰে সেয়া আপোনাৰ ইচ্ছা গৌৰী তুমি মোক নিজৰ মা বুলি ভাবানে ভাবো মা তেনেহলে এইজনী মাৰ ওপৰত তুমি বিশ্বাস ৰাখা শচীনৰ জীৱনত তোমাৰ বাহিৰে আৰু কোনেও স্থান নাপায় তুমি সদায় এইখন ঘৰৰ বোৱাৰী হৈয়ে থাকিবা আমি যাওঁ নেকি যোৱা বল গৌৰী এইটো ঘৰতে গোটেই জীৱনটো থাকিম বুলি ভাবিছিলো যে সেইকাৰণে চাই লৈছো আৰুতো চাগে ঘূৰি অহা নহবই বেচেৰীয়ে বৰ কষ্ট পাইছে মোৰ লগত লাগি ল'লে এনেকুৱাই হ'ব গৌৰী গতিকে তানভীৰ পৰা বাচি থাকিবা বাই বাই আইনা আইনা আইনা
ভগৱানে আমাৰ প্ৰতি চকু মেলি চাইছে আৰু সেইকাৰণেই গৌৰী নামৰ ধুমকেতুটোৱে আমাক কাঢ়ি নিজে নিজে আঁতৰি গৈছে। অলপ দিনৰ পাছত যেতিয়া আমাৰ ঘৰখনলৈ শান্তি আকৌ ঘূৰি আহিব তেতিয়া সকলোৱে বুজিব যে মই আৰু বৌৱে লোৱা সিদ্ধান্ত কেতিয়াও ভুল নহয়। গৌৰীৰ খুৰাকে গৌৰীক নিজে আহি লৈ যোৱাটো ভালেই হ'ল, নহ'লে আমি তাইক উলিয়াই দিব লাগিলহেঁতেন। যি হয় ভালৰ কাৰণেই হয়। আংকল, অহ তন্ভি, কিবা ক'বা? নিজকে বহুত দুখী দুখী লাগিছে মোৰ। কিয়? মোৰ মনটো এনেকুৱা লাগিছে যেন গৌৰী মোৰ কাৰণে ইয়াৰ পৰা ওলাই যাবলগীয়া হৈছে। মই আগতেই কৈছো, বিনা কাৰণত কোনো দোষ গাত পাতি নল'বা। তুমি ভাল ছোৱালীৰ কাৰণে নিজে দোষবোৰ গাত পাতি লোৱা, কিন্তু আনে এইবিলাক কথাৰ সুবিধা ল'ব, প্লিজ তেনেকুৱা নকৰিবা। কিন্তু গৌৰী এনেকৈ ঘৰ এৰি যাবলগীয়া হোৱাত মোৰ বিৰাট বেয়া লাগিছে। এইখনতো গৌৰীৰো ঘৰ। গৌৰীৰ ঘৰ আছিলে, কিন্তু এতিয়া এইখন ঘৰত গৌৰীৰ কোনো অস্তিত্ব নাই। গৌৰী আৰু শচীনৰ ডিভৰ্চ নোহোৱালৈকে গৌৰীৰ অস্তিত্ব এইখন ঘৰত থাকিবই। মানে আংকল, মই ক'ব খুজিছোঁ গৌৰীক মই এতিয়াই ঘূৰাই আনিম। দৰকাৰ হ'লে মই ভৰি ধৰি ক্ষমা খুজিম, তথাপি এইখন ঘৰৰ বোৱাৰীক মই ঘৰ এৰি থাকিব দিব নোৱাৰোঁ। মই এতিয়াই যাওঁ আংকল। ৰ'বা তন্বি, তুমি আচলতে বৰ ভাল মনৰ ছোৱালী, আনৰ দুখ সহ্য কৰিব নোৱাৰা আৰু সেইকাৰণেই গৌৰীৰ বিষয়ে ইমান চিন্তা কৰিছে। কিন্তু গৌৰীয়ে তোমাৰ কাৰণে কি চিন্তা কৰিলে? গৌৰীয়ে কৰক আংকল, কিন্তু মই গৌৰীৰ বিষয়ে বেয়া চিন্তা কৰিব নোৱাৰোঁ। পাৰিব লাগিব, গৌৰীৰ দৰে ছোৱালী এজনীৰ কাৰণে চিন্তা কৰি একো লাভ নাই। কিন্তু আংকল, কোনো কিন্তু নাই। গৌৰীক এইখন ঘৰলৈ ঘূৰাই অনাৰ আৰু কোনো প্ৰয়োজন নাই। ভগৱানে আমাৰ প্ৰতি চকু মেলি চাইছে আৰু সেইকাৰণেই গৌৰী নামৰ ধুমকেতুটোৱে আমাক কাঢ়ি নিজে নিজে আঁতৰি গৈছে। অলপ দিনৰ পাছত যেতিয়া আমাৰ ঘৰখনলৈ শান্তি আকৌ ঘূৰি আহিব তেতিয়া সকলোৱে বুজিব যে মই আৰু বৌৱে লোৱা সিদ্ধান্ত কেতিয়াও ভুল নহয়। কোৱা, ঘৰত কেনেকুৱা এতিয়া? কেনেকুৱা বুলি ক'ম আৰু, সকলোৱে নিজৰ নিজৰ ৰুমত সোমাই আছে, কোনো কাকো বুজাবও নোৱাৰো, একো ক'বও নোৱাৰো। আৰু শচীন? গৌৰী যোৱাৰ পিছৰে পৰা সি ৰুমৰ ভিতৰতে সোমাই আছে, কি কৰি আছে সিহে জানে আৰু। তাক অলপ চাবা, সি গৌৰীক তেনেকৈ ক'লেও সি তাইক খুব ভাল পায়। সেইকাৰণেতো মনটো বেয়া লাগিছে। কাৰোবাৰ কাৰণে আমাৰ ঘৰখন ঠাণ্ডানো হৈ যোৱাটো মই সহ্য কৰিব পৰা নাই গায়ত্ৰী। তুমি চিন্তা নকৰিবা, মই মৰ্ণিঙৰ ফ্লাইটত গৈ আছো, গৈ পায়ে তোমাক ফোন কৰিম। সোনকালে আহা। এতিয়া কষ্ট পাইছা, সেইকাৰণে মাক দেউতাকৰ কথামতে কাম কৰিব লাগে, নহলে চেটাপ। মই এতিয়া অত্যন্ত মানসিকভাৱে কষ্টত আছো, সো প্লিজ তুমি এতিয়া ইয়াৰ পৰা যোৱা। কিন্তু শচীন, মই একেটা কথাকে কৈ বাৰে বাৰে বেয়া পাওঁ। সহযোগ কৰিলে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া।